চাচোন কাণ্ড, এক ৰাতি তিৰিটো ঘৰত নহতে কি উৎপাতখন কল্লা? এই হৈছে অ মদেহী মানুহ স্বভাৱ। সেই ধৰি আপিগেটাক অ গুৱাহাটীত থৈ পঢ়িছো। এই যাচোন, মোৰ ঘৰত কি বিহু লগাইছে দেখা নাই? যাচোন যা। অকালতে বিহু লগালিয়া নাই হব। হব যা। এই কি কলি তই, কাৰ ককালত বিহু লাগিল? ৰংহেন মাষ্টৰ আৰু তালুকদাৰ কেৰাণী, আপোনাৰ কোন দিনা লগহে? হেগলা মানুহৰ লগত খানা কি হিচাপে খালাক আৰু মদ কি হিচাপে খালাক হে? বাবাক তিৰি নাছিলে হেতু, অবাৰ পাগলা তিৰি আছিল। ও তিৰি তোৰ গিৰাক তোৰ মুখখান মাষ্টৰ বাবাৰ দৰে আঁকে, সেই কোন দৰে আহিছে? বুঢ়াই সেই দৰে ইতাক গেলি বিয়া কৰা নাই, কথাগেলা ইতে ফেচলা হ'ব লাগিব। আপনার পেটত মুঠে কথা নাথকে দক। কি কথায়ে? রিচার আগত মাস্টার দাদার পুরানা কাহিনী কিয়া কলাক? তাই জানা বলি ভাবছিল। কবা নালগিছিল? কইয়ে ভাললো জি। খুব বয়া কাম করছি। নহয়, মই মানে ভাবছিল কি, আকো ভাববে নালগিছিল রিচার আর মাস্টার দাদার মাজত ইটা পুরানা কাহিনীক লৈ কাইজে নালগিব। হরি হরি কপাল, এগলা কি কথা কই ফেললোয়ে মই? রিতার আগত মাস্টর বাবার পুরোনা কথা গেলা কবাই নালগিছিল, ইতা রিতা আর মাস্টর বাবার কাইজাই লাগবো নহয়। মই বর বয়া কাম কইছু হে প্রভু। কথা সেইটোই কৃষ্ণ, আপনি ভিক্তিমাইজ হয়ে গেল। হর মায়া কিন্তু একদম শর্ট টেম্পারি দক, কথা গেলা আগতে বিবেচনা করবা লাগছিল, সাধারণ বিবেচনার অভাবতে ও ইমান কাহিনী। তুমি মোর কথাবিলাক বিশ্বাস করিছা নাই? কেন করিমে? ঠিক আছে, ধন্যবাদ। এই হর মায়া কিন্তু অবিশ্বাসী, যদি তাই ইমানে ভাল পাইছিল আপনার কথাগুলো চালি জারি চাবা লাগছিল। তাই এগুলা আপনি ভালপ যোগ্যরে নয়, আপনি আর হেতুর নামতে পাগলা উঠি মরে। কথা নকবয়ে, সঁচা কথা কইছো, কাক ফাঁকি দে আপনি? আপনি তিতেও মদ খাইছিল আর কালি রাতেও মদ খাইছি, হরমায়ে শুনলি আইব। পুরুষ ইমান দুর্বল হবা নাপে দাক, সাধারণতে আপি দুর্বল। হরমায়ে আপনাকে এরি বিন্দাস বিয়া হয়ে গুছি গেল। তাই ভুল নাই বুঝা, তাই মোৰ সংসাৰখন দেখি গ'ল যে। সেইখন তো আপোনাৰ সংসাৰ নাছিল কিবা? সেইটো কথা আমিহে গম পালোঁ, হৰমায়েতো গম নাপালে। হলিও তাই এইবিলাক নিজা নিজা বিবেচনা কথা, এইবোৰ কথা বন্ধ কৰা, হৰমায়েৰ কথা ক্লোজ কৰা। ক্লোজেতো হৈছিল, ইটা আৰু নতুনকৈ অপেন কৰিব লগা হ'ল, তাইও আহি আহি এখন থানাহে পালা। অ' ইটা আপুনি তাইৰ আকৌ বিয়া পাতি দেখে দা, কিবা সহায় লাগিলে মই আছোঁ, মোক ক'ব। থেংক ইউ খোকাধৰা, আপুনি মোৰ মনৰ বোজা এটা পাতল কৰি দিলে বুজিছেনে। আচলতে মনটো মোৰ একদম ভাৰাক্ৰান্ত হৈ আছিলে। আচলতে ছাৰ, এইবোৰ কথাত মোৰো বেয়া লাগে। পিছে এটা কথা নহয় ছাৰ, একেবাৰে এৰিয়া মানুহজনে আকৌ ধৰিলে যে ছাৰ, বৰ বেয়া পাক চক্ৰ এটাত পৰিছে। এইবোৰ পাক চক্ৰৰ পৰা ওলাবলৈ নিজৰ উইল পাৱাৰ লাগে। আছিল, কিন্তু যোৱাকালি লোড শ্বেডিং হৈ গ'ল। মণ্ডলেতো সদায় খায়, তেখেতৰ কথা বেলেগ। অঁ মণ্ডলে সদায় খায়, তেওঁ নেখালে বোলে সেই নেটৱৰ্ক নাথাকে। কি ক'লে ছাৰ? তেওঁ নেখালে হেনো নেটৱৰ্ক নাথাকে। বলক, সেই বাটতে বৈশ্যৰ দোকানত দুইটাই ধুনীয়াকৈ দুকাপ চাহ খাম, তাৰপিছত ঘৰ ঘূৰি বলক। ও মাই হা, ইবাৰ কিন্তু বহু চাউল ৰাহি হৈছে হয়নে? ইষ্টু কুৰ্মা নাইকা, দোচকা ৰাধাৰ দৰে আকমুঠা আকমুঠা খাওঁ, সেইকোন তাৰে কম হৈছে। পাছে কিবা পইচা ৰাহি হৈছে নামাই? হ'ব যাক পইচা ৰাহি, অ দিনে দিনে দুখোন ঢাল লাগে, ইবাৰ কিবাকে পেকে কথাই মিলা আন হৈছে। হয়তো দে, মানুহ ঘৰে মেনি নাতে, কথাতে আছে নহয় বোলে চিৰা কাঠা সিও মেনি ফাটে, মানুহ ঘৰে মেনি নাতে। আমাৰ পইচা ৰাহি হ'ব, অ জয়াচুনী তাৰ দৰে ইষ্টুকুৰ্মে আহিব লাগিব। কি কলি মাই? জয়াচুনী তাৰ দৰে ইষ্টুকুৰ্মে আমাৰ তাকে থাকাকে আহিব লাগিব। চিন্তা কৰিব নালাগে, আহি গেছো। ও কি আর ইচ্ছে? হব, আজি মই আপনার এতে থাকিম। কেন কোয়া, হেতু তোমার বুকুর আগে দিঘর, তুমি আমার তাতে থাকা কে আইছ? থাকব যা, তাই এনাই বিজাল ধরছি। কিয়া বিজাল ধরি মেজেঠি, আজি বোর লগত ঘুমে থাকিম, আজি ময়ও এখন নাটক করি এরিম। কিহুন নাটক? হা, আপি হলি চাই গরু হলি বাই বলি হাতে কোথায় ডগরি দরা মাখা আনিয়েছে। ও রবিবারে বলে কোনবাই চাবা আইব। হল কি হল, গোটাই বাদি ন দরা গেলা আনি। এই দৰি ফাদাৰৰ লগত মই ডগ্ৰি গাইজা ওলাই আহিছো ঘৰতে, ৰাতি নাযাওঁ ঘৰক, পিতেৰে বিচৰি আহিব নাই বুলি ক'ব। মায়ে পিতে বয়া পাবয়ে মাই, মাদাৰে একো বয়া নাপোৱা,
বাদিন দৰা নাই মাদাৰৰ খং উঠি আছে। অ ৰ'ব, মাদাৰৰ লগত কথাই পাতে দেও ৰ'ব। হেল্ল' মাদাৰ, এই জেঠীৰ লগত কথা পাতচোন। ভোলা দাদা তো জেঠিয়াই। অঁ অ মাকো, অ ভালে আছ? আছো দা মই। ঐ থাকিব আকৌ নহয় দা, কৈছো দে মাই। অ থাকিব দা, থাকিব। অ বঠে হু কি লৈ এইখিনি পিঁয়াজ জলকীয়া দি ভালকৈ ৰান্ধিবি ল। অ পিঁয়াজৰ ঢেৰ দাম হ'ল দেই, পিঁয়াজ সৰহকৈ দিব নোৱাৰিম, জলকীয়া অলপ সৰহকৈ দিম বাৰু। পিছে হেৰি নহয় মাছ নে মাছ মাংস একোৱা এই 200 টকা কেজিকে আধা কেজি আনিছো 100 টকা। ওৱাই অ ব্ৰইলাৰ মুৰ্গী 200 টকা কেজি হ'লনে? কিনো গছত গৰু উঠা কথা কয় খোৱাটো, ঐ 120 টকা কিলোৱে খাওঁতা নাই। এৰো ব্ৰইলাৰ মাংস নহয় অ ছাগলী মাংস। আজি মই মাংস নাখাওঁ দে, এয়া ছাগলী মাংস হ'বই নোৱাৰে, আপোনালোকে খাই খাওক। এ হৰি, মোৰ চকুৰ আগতে ছাগলীটো। ছাগলীটো চকুৰ আগতে মাৰিছে? চকুৰ আগত ছাগলীটোহে মাৰিছে? দিওঁতে কিজনী আপোনাক সেই কুকুৰ শিয়ালৰ মাংসকে দিলে। তাত চলাই হাঁহি নাথাকিবি, কৈ দিলো কিন্তু। 200 টকা ছাগলী মাংস দিলে কোনোবাই নাহাকে থাকিব পাৰে নেকি? মই কিন্তু এই মাংস ৰান্ধিব নোৱাৰো দেই। আপোনাৰ মাংস আপোনাকে জিন্দাবাদ, আপুনিয়ে ৰান্ধক আৰু বাপ বেটা দুয়ো মিলি খাওক। মই হলে মৰা ছাগলী মাংস নাখাওঁ দেই। মই নিমখ তেল সানি আলু এটা পিটিকা কৰি তৃপ্তিৰে ভাতকেইটা খাম। কথাবোৰ নজনাকৈ হাহাকাৰ কৰিব নালাগে। সকলোৱে গৈ দেখোঁ এদল মানুহে কিবা এটা হাহাকাৰ কৰি আছে, দল মানুহে জুম বান্ধি কিবা এটা বাদ বিতন্তা কৰি আছে। মাজত এটা নাৰীবোৰ ওলোৱা ক'লা ছাগলী। ৰাইজৰ ৰায় মতে বাইকৰ চালকে ছাগলী মালিকক 2,500 টকা দিলে। তাৰপিছত বাইকৰ চালকে ছাগলীটো কাটি মেলি 200 টকা কিলোত বেচিলে। সেইটো আকৌ কিয় খাব নোৱাৰি কচোন? যা এতিয়া ৰান্ধি। ৰান্ধিব লাগিব যেতিয়া যাওঁ আৰু ৰান্ধিম যেতিয়া খামো। অ চুতীয়া, আপুনি উভতি আহিল যে। হয় ছাৰ, আহিলোঁ ছাৰ। আজি ৰাতিটো ইয়াতে থাকিম। ইয়াত? হয় ছাৰ। বেয়া পাব নেকি? আৰে কিয় বেয়া পাব, আপোনাৰ তালৈ চাগে কোনোবা আলহী। নাই নাই, আলহী দুলহী অহা নাই, এটা গভীৰ বিষয়ত আলোচনা কৰিবলৈহে আহিছোঁ। হয় নেকি? মানে কেনেধৰণৰ বিষয়টো? কি বিষয়টো গুৰুত্বপূৰ্ণহে, কিন্তু মহত্বত আকৌ লাগিব। দোষটি এতিয়া আহিব জানো, ফোন কৰি মাতিম। হে নাহে, আপুনি ফোন কৰকচোন ছাৰ, আপুনি ক'লে আহিব। মই ক'লেতো আৰু নাহে, আপুনি ক'লেহে আহিব, আপুনি কৰক। ঠিক আছে, আপুনি ফোনটো লগাওকচোন, মই ক'ম দিওঁ। হয় নি, লগাওক। ঠিক আছে বাৰু। কোনো বিনিময়ত নাযাওঁ। হা হা, আজি আজি নেটৱৰ্ক নকৰোঁ দিয়া, আজি অফ অফ। অৰুচি নাযাওঁ হে, বেয়া নাপাবা, কাইলৈ লগ পাম দিয়া। গুড নাইট। কি হে, দোস্তি আৰু ছুটি আছিল, মোকো মাতিছে। কিয়? নাইট ৱাক কৰিবলৈ। কি নাইট ৱাক হে? ও একো দৰকাৰ নাই, যি এক ঢক খাব ঘৰতে খাব, নাইট ৱাকত যোৱাৰ কোনো দৰকাৰ নাই। হ'ব হ'ব, ইমান চিঞৰ-বাখৰ কৰিব নালাগে, যিকোনো বিনিময়ত মানে যাওঁ। মনতলা নাহো বুলি কোৱাৰ পিছত আপুনি একদম জোৰ নকৰিলে নহয়। যিটো কাম কৰিলে একো লাভ নাই বুলি মই জানো, সেইটো মই কিয় কৰিম? নকৰিলো। মনতলা নাহিলে নহ'ব নহয়, আপুনি ফোন এটা কৰক। হেৰি ফোন মানে নহয়, কাম এটা কৰোঁ, হোৱাটছএপত মেছেজ এটা দিলে আহিব। কি কথা কৈছে যেতিয়া,
এই দুষ্টিৰ ডিছলা বাকছৰ ইনা ফোনটোত এবো ফেসিলিটি নাই নহয়। ফোনে মহন্তদাক টানি আনিব নহয়। মহন্তদাক টানি আনিবলৈ হলে হোৱাটছআপত মেছেজ কৰিব লাগে। আচ্ছা ছাৰ, মহন্তদাৰ বৌ হোৱাটছআপ আছেনে? এই আছে, খালি লাগি থকা দেখোঁ নহয়, ফুচিয়াই থাকে। চাওঁ ফোনটো দিয়কচোন, লওক। বৌৰ হোৱাটছআপতে মেছেজ এটা দিম ৰ'ব। হেৰা, দুষ্টি আৰু চুটিয়াই ফোন কৰি থাকিব, বুজিছা? ৰ'বা, এতিয়া কৰি থাক ফোন। ৰ'ৰা, চাহ একাপ আনাহে। আনো দক। হেল্ল', মই ক'লো দিয়ক, মিয়াম চুটিয়া। অ' চুটিয়া, কওক। আচ্ছা বৌ, অলপ মনে মনে কওঁ, শুনকচোন। বুজি পাইছেনে? মজা হ'ব হে, বৰ ভাল হ'ব দক। মহন্তদাক অকণমান দিয়কচোন। দিছোঁ ৰ'ব, দিছোঁ ৰ'ব, দেও ৰ'ব। চুটিয়াই বিচাৰিছি হে, নাযাওঁ বুলি ক'লো আছোঁ। ইমানকে মাতছি, এবাৰ যাই নাহে কিয়? চাওক এবাৰ, সোনকালে আহিব যাওঁ ধৰক। যি কৈ নিজে কওক কওক। হেল্ল' চুটিয়া, চৰি চৰি, মই যাব নোৱাৰিম বুজিছেনে? বৰ জৰুৰী কথা এটা আছিলহে মহন্তদা। অঁ কওকচোন। এটা কাম কৰক, আপোনাৰ বৌৰ হোৱাটছআপত মই বস্তু এটা পঠিয়াই আছোঁ, সেইটো আপুনি চাই ল'ব। তাৰপিছত আপুনি মন গ'লে আহিব, মন নগ'লে নাহিব। কি হ'লহে? অঁ এই চুটিয়াই তোমাৰ এই হোৱাটছআপত কিবা এটা পঠিয়াব বোলে, দিয়াচোন উলিয়াই দিয়া। ময়ো সেইগিলা সেনেকৈ চাবাৰ নাই হে। দিয়া হে, উলিয়াই দিয়া। দাদা অন আছে দক, পাৰিব দক। ক'ত আছে, উলিওৱা হোৱাটছআপটো উলিওৱা। ৰ'বচোন ৰ'ব, খেলখন চাই যাওক কি হ'ব। এতিয়া এটা কাম কৰক, আপুনি মোৰ ভিডিঅ' ফুটেজ লওক। লওকচোন। কি ল'বলৈ ক'লে? ভিডিঅ' ফুটেজ, মোক আপুনি ফটো তুলি থাকক, মই কিবা এটা কৈ থাকিম, তোলক। হয় নেকি? আজি মোৰ জীৱনৰ পৰা মই মদৰ চেপ্টাৰটো সামৰিম। গতিকে মহন্তদা, আপুনি যেনেকৈ হ'লেও আহিবই লাগিব, আপোনাৰ উপস্থিতি মোৰ কাম্য। প্লিজ মহন্তদা আহক, আজি বৌয়ে আপোনাক একো আপত্তি নকৰে নে কি কয় বৌ? চুটিয়াই মাতিলে বোলে যাম নেকি আৰু ন? কিয় নাজৈ, যাওক, সোনকালে আহিব যাওক। যাওকহে, ইমানকে মাতিছে, নগ'লেও বেয়া হ'ব নহয় কথাটো ভাব তো, মস্ত বেয়া পাব চুটিয়াই, যাওক। হেৰি, এই কালি যে নেমু আনিছিল, নেমু আছে নেকি? নেমু নেমু আৰু কিয় হে? নহয় মানে চুটিয়াই আকৌ খপত খাই বটলৰ নিচা হৈ যায় নহয়। থাকিবি তই, আৰে ক'ত থাকিবি ক'ব নোৱাৰ নেকি? হ'ব দে, খোৱাই দে, কিবা ক'ব লওক, মাংস অনা কথাটো কওক। বৰলা, ক'ত থাকিবি বাবা? অঁ হ'ব দে, অঁ হেৰি নহয়, মই মাংস আনিলোঁ আধা কেজি, 200 টকা কেজি, ছাগলী মাংস, এই বাইকে খুন্দোৱা ছাগলী, বুজিছনে নাই? হ'ব দে, ঘিণ খান নালাগেও, হ'ব দে। সিহঁতো ক'ৰবাত থাকিব নাহে ঘৰলৈ? অ' ইয়াতনো ক'ত ৰাতি থাকিব পৰা বন্ধু এটা ওলাল। অ' খুৰা, কি কৰি আছে? আছোঁ এনেই। এই ময়ো এনেই আহিলোঁ ৰ'ব, ওৱা যি আমাৰ এটা ৰাতি থাকা আলহী আছে না। কোন আলহী? ৰ'ব আহা, লাজ কৰিব নালাগে, চিনা জনা কৰি দিওঁ আহা। তুমি? নমস্কাৰ, মই ৰীতিয়া, ৰীতিয়া ৰাজবংশী, অ' আজি বৌহঁতৰ ঘৰৰ আলহী, এতে থাকিম খাম। অ' মাষ্টাৰ বাবু কক গেল? বাবা নাই। কক বা গেল? আলহী, আলহী খাবা গেল, কিয় আজি ৰাতি নাহে, এই মাত্ৰ ফোন কৰি ক'লে। ক'ৰ আলহী? জানো এতিয়া ক'ত বা ঘাটি পাইছে সিহে জানে। কি ক'লে ছাৰ?
আপুনি কি কেতিয়া কেনেকে ক'ত কি ভাবি থাকে নহয়, মই ভাবিয়ে আচৰিত হৈ যাওঁ চুতীয়া। সঁচা কথা ছাৰ, আমি শিক্ষক মানুহ হয় নে? হয়। আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যত। ক'বলৈ গ'লে দেশৰ ভৱিষ্যত শিক্ষকসকলৰ হাতত। হয়। গতিকে শিক্ষকসকল সংযমী হ'ব লাগে, আৰু যদি সংযমী হ'ব নোৱাৰে তাহলে দোকান চোকান খুলি ক'ৰবাত বহি যাব লাগে। বৰ বঢ়িয়া কথা কৈছে হে চুতীয়া। এনেকুৱা কথা যদি আপুনি মেলে মিটিঙে কয় নহয়, জাৱৰীয়া জাৱৰীয়া হাত চাপৰি পৰিব। পিছে আকৌ আপুনি কথাখিনি ক'লে হেডমাষ্টৰ বন্ধ কোঠালিতে। কি কাৰবাৰ, ইমান ডাঙৰ এটা এৰেঞ্জমেণ্ট কৰিছে অথচ মোক এবাৰো খবৰ দিয়া নাই। চুতীয়া খোলক খোলক। কি এইটো? এইটো আজি খুলিবলৈ অনা নাই নহয়। কি এইটো মোক চাবলৈ মাতিছা নেকি? হয় মহন্ত দা, হা এইটো চাবলৈহে মাতিছোঁ আপুনি। তাৰমানে মোক এই বটলটো দেখুৱাবলৈ মাতিলে? হয়। আজি কেইদিনমান আগতে আমি যেনেকৈ 2017 চনটো বিদায় দিছোঁ, বিসৰ্জন দিছোঁ, ঠিক তেনেকৈ ইয়াকো আমি আজি বিসৰ্জন দিম জীৱনৰ পৰা। হৈছোঁ দিয়া। মোৰ মূৰটো কিবা চন্দা কৰাৰ নিচিনা লাগিছে, কিবা এটা হৈ যাব এতিয়া দেই। মাংস বনাইছো আমি, মানে মাংসৰ তলত জ্বলা বেছিকে খাওঁয়ে আৰু। হয়দা, আপুনি আৰু খুৰাই এতে জ্বলা খাই থাকক, সেইফালে চুতীয়া মাষ্টৰে কোনোবাই মিঠা খাই থাকক। কি কথা কলে মাজনী? আপনার পুতাকে যোৱাকালিও নাই, আজি ৰাতিও নাই, ক'ত থাকিব সেইটোও ক'ব নোৱাৰে, তেনেহ'লে কোনোবাই মিঠা খাই আছে। বৰলাই মিঠা? বৰলাইটো মিঠা নাখায়। কি কথা কও তই, আমাৰ গাঁৱৰ আগৰ বিয়াবিলাকত সি টপা টপে ৰসগোল্লা গিলে। ৰীতাই সেই মিঠাইৰ কথা কোৱা নাই, সি নিশ্চয় ক'ৰবাত চেনি খাই আছেগৈ। ডাইৰেক্ট চেনিখৰ কথা ক'লি, খুৰাই কোনোবাই চাহৰ লগত চেনি গুটি খোৱাৰ কথা ভাবিব বুলি কোৱা নাই। গেলা বল্লিতে যাই হাত পৰব, তাতে আৰু কম্বাই যদি কু চৰিত্ৰ তিৰিৰ পাল্লাত পৰিছি কামে চেচ কৈছি চিনি খাই ঘূৰি ফুচি নহয়, এই ভগৱানটোহে জানিব। মদ এনেকুৱা এটা বস্তু, ইয়ে মানুহক ডেভিল কৰি তোলে। আমাৰ সুখৰ কাৰণে, আমাৰ পৰিয়ালৰ সদস্যসকলৰ সুখৰ কাৰণে আমি ইয়াক জীৱনলৈ ত্যাগ কৰিম। দিয়ক দিয়ক দিয়ক, ত্যাগ কৰক দিয়ক, আৰু সফল হ'লক, বুজিছেনে? কাইলৈৰ পৰা সমূলি নাখাওঁ। কালিৰ পৰা মদ নোখোৱা, কালিৰ পৰা নোখোৱা, সেইটোকে বেৰত লিখি থবা, চাবা কালিৰ পৰা নাখাওঁ। সেইবোৰ কথা নচলিব, আজিয়ে নাখাওঁ। এইহেন বটলটো সেৱা কৰি জীৱনৰ কাৰণে ইয়াক বিসৰ্জন দিওঁ। এই বটলটো দেৱ দেৱীক যেনেকৈ বিসৰ্জন দিয়ে, ঠিক তেনেকৈ আমি ইয়াক নৈত বিসৰ্জন দিম। কথা সেইটোহে নেকি? বেয়া হ'ব নেকি? এই বেয়া ভাল হ'ব, এই কিয় বেয়া হ'ব? হৌৰা, এই ৰাতিখন তোমালোকৰ এই পগলামি চাবৰ মাতাৰ বাবে অশেষ ধন্যবাদ, বুজিছেনে? বাই, গুড নাইট। নহয়, জীৱনত কেতিয়াও সংশোধন নহয়। ঠিক কৈছে, কোনো কাৰণত নহয়। তুমি যে ইমান ফোনটো ইউজ কৰা, মইতো ইমান নকৰোঁ। হাও, অ মদে ফোনে সমান কৰলাক আপুনি? কিয় মদে ফোনে সমান কৰলাগে? কৰিমতো, আজিৰ ডেটত যদি উঠি অহা ল'ৰা ছোৱালী 40% এই মদৰ কাৰণে ধ্বংস হৈছে, বাকী 90% এই মোবাইল ফোনৰ কাৰণে কিন্তু জহন্নামেও গৈছে।